Moscow or Swakotom Chonaisop on Isase, Dutahongbat, Studio Magitashri. Rajat attack and carry Hongkor Toto, Sorkare Kutikutitoka, Biokari Jugan Torata, Laugh Nokore Hita Hikari, Sorkare Kagosapotor, Jugan Horiseti attack into Hita Hikari and Apayata, News18 or Sorzomin, Tolonto Puhola, he said, Miss Rokota. Sorkare Kagosapotor, Jugan Tora Hutorahon, Jilar, Peter, Tasatinisuki, Dibrugor, Nolbari, Borpeta Chila, Pisa Kagosapotor, Jugan Tora Hutorahon, Jilar, Grahoke, Lapino Koreata. Sorkari Totonu Chai, Sorkare Mahili, Pasajar, Pasco, Pulometric and Atta, Grahokov Prodan Kore, Pasajar, Pasco, Pulometric and Atar Mullo, Pri Postpono Kuti, Pisa Grahokov, Bitron Koranabo, Jugan, Bibhage, Mahili, Kuti Kuti, Tokar, Lunton Kis Nogajila, Patre Homoba, Homitir on Torgot, or within the Hulok Mullo, Dukan Homohor, Grahoke, Yomit Babe, Atta Laf Korana, Kuluba, Mahote, Atta Laf Kore, Dukani Homohe. হিতাধিকাৰীৰ নামত প্ৰতিমাহে কেন্দ্ৰ চৰকাৰে আটা যোগান ধৰাৰ পিছতো কোড অন্তৰ্ধান হৈ যায় কেন্দ্ৰৰ পৰা আবন্তিত হোৱা আটা সেয়া এতিয়া ডাঙৰ প্ৰশ্ন করিমগঞ্জত বিগত 10 বছৰৰ সমবায়ৰ দোকানৰ পৰা কেৱল মাত্ৰ জুৱা মাহতে আটা লাভ কৰিছে গ্ৰাহকসকলে দীৰ্ঘ বছৰ ধৰি সমবায়ৰ দোকানত আটা যোগান ধৰা বন্ধ হৈ আছে বাক্সাটো সংঘটিত হৈছে আটা কেলেংকাৰী কেন্দ্ৰ চৰকাৰে যোগান ধৰা আটা নাপায় হিতাধিকাৰীয়ে বিটিআৰৰ সারিখন জিলাৰ বাবে ৰাজ্য চৰকাৰে আবন্তন দিয়ে 441 মেট্ৰিক টন ঘেহু কিন্তু সমবায় সমিতিসমূহে ৰেচন কাৰ্ডৰ গৰাকী আটা নিদিয়ে চলিত বৰ্ষ বাক্সাৰ 2 একোখন সমবায় সমিতিৰ এজেন্টে গ্ৰাহকক প্ৰতিখন কাৰ্ডৰ বিপৰীতে যোগান ধৰিছে মাত্ৰ 300 গ্ৰাম আটা এখন কাৰ্ডৰ বিপৰীতে মাত্ৰ 300 গ্ৰাম আটা প্ৰদান কৰা কাৰ্যই এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে গ্রাহকে ক্রয় কৰিব নুখুজে ৰাজ্যৰ ৰাজহুৱা বিতৰণ ব্যৱস্থাৰ জৰিয়তে যোগান ধৰা আটা সমবায় এজেন্টৰ দোকানত পৰি ৰৈছে ৰঙচুৱা আটাখিনি এই আটাসমূহ নিম্নমানৰ হোৱাৰ বাবে গ্রাহকে ক্রয় নকৰাৰ উঠিছে অভিযোগ এপিসিসিৰ সভাপতি হলনি আৰু বিধায়কে পত্র লিখা সন্দৰ্ভত ভূপেন বৰাই প্ৰতিক্ৰিয়া দিছে ভূপেন বৰাই সাংবাদিকক উদ্দেশ্যি কলে মোক এই সন্দৰ্ভত প্ৰশ্ন কৰিব জি সভাপতি হ'ব খুজে আৰু জি হকলে নতুন সভাপতি পাতিব খুজে তেওঁলোকক প্ৰশ্ন কৰক দলে দায়িত্ব দি থাকিলে কাম কৰি যাব বুলি মন্তব্য কৰিছে ভূপেন বৰাই ৰাজ্যৰ 23956 গৰাকী শিক্ষকক নিযুক্তি পত্ৰ হল বিতৰণ হোমবাৰে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত সমগ্ৰ শিক্ষাৰ অধীনত ঠিকাভিত্তিকভাৱে বিতৰণ নিযুক্তি পত্ৰ নতুন নিযুক্তি প্ৰাপ্ত শিক্ষকৰ জ্যেষ্ঠতা কৰ্তন নহয় জ্যেষ্ঠতাৰ ভিত্তিত তেওঁলোক প্ৰধান শিক্ষকো হ'ব পাৰিব খানাপাৰাৰ শিক্ষক নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত নতুন শিক্ষকসকলক লৈ এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে GNM nursing or পাঠ্যক্ৰমৰ নামত প্ৰবঞ্চনা গুৱাহাটীৰ গ্ৰেপ্তাৰ আকিনেটৰ প্ৰবঞ্চক ৰবিন থমাছ বুয়া সার্টিফিকেট দি প্ৰবঞ্চনা কৰিছে অসমৰ বহু যুৱতী বুয়াৰী বাংগালুৰু নার্সিং কলেজত GNM পাঠ্যক্ৰম কৰাৰ নামত লুণ্ঠন কৰিছিল আকিনেটৰ এই প্ৰবঞ্চক থমাছে আকিনেটৰ প্ৰবঞ্চক ৰবিন থমাছে ভুয়া প্ৰমাণপত্ৰ বিতৰণৰ নামত এজনৰ পৰা প্ৰায় 3 লাখ টকা কৈ লয় 80 গৰাকী যুৱতীৰ পৰা প্ৰায় 2 কোটি 40 লাখ টকা লুণ্ঠন কৰিছে ধৃত প্ৰবঞ্চকটোৱে 2016 চনতে সমগ্ৰ অসমত প্ৰবঞ্চনাৰ জাল পাতিছিল ৰবিনে প্ৰবঞ্চকটো দিছপুৰ থানাত জেৰা কৰা হৈছে মণিপুৰৰ উগ্ৰপন্থী আক্ৰমণৰ নতুন কৌশল ড্ৰোন ব্যৱহাৰ কৰি মণিপুৰত ভয়ংকৰ আক্ৰমণ উগ্ৰপন্থীয়ে কৰিছে মণিপুৰৰ পশ্চিম ইমফলৰ উগ্ৰপন্থীৰ আক্ৰমণৰ ঘটনাৰ পিছতে তদন্ত হৈছে তদন্ত পোহৰলৈ আহিছে বহু ভয়ংকৰ কথা এই ভয়ংকৰ আক্ৰমণৰ পূৰ্বে ড্ৰোনেৰে অঞ্চলটো পৰ্যবেক্ষণ কৰি লৈছিল উগ্ৰপন্থীয়ে স্থানীয় বাসিন্দাই জনোৱা অনুসৰি উগ্ৰপন্থীৰ আক্ৰমণৰ কিছু সময় পূৰ্বে অঞ্চলটোৰ ওপৰেদি দুখনকৈ ড্ৰোন উৰি যোৱা প্ৰত্যক্ষ কৰিছিলে ড্ৰোন দুখন যোৱাৰ কিছু সময় পিছতে ভয়ংকৰ বোমা বৰ্ষণ হৈছিলে কাংপকপি জিলাৰ নখুনজাং গাঁওখনত কোট্ৰুক আৰু কদাংবন্দ অঞ্চলকো লক্ষ্য কৰি কৰা হৈছিল ভয়ংকৰ আক্ৰমণ এই ভয়ংকৰ আক্ৰমণৰ ঘটনাত কুকি উগ্ৰপন্থী জড়িত থকাৰ সন্দেহ মুখ্যমন্ত্ৰী এনবীৰেণ সিঙৰ উগ্ৰপন্থীয়ে ড্ৰোন ব্যৱহাৰ কৰি কোনো এটা অঞ্চলক টাৰ্গেট কৰি লোৱা ঘটনাই সৃষ্টি কৰিছে ব্যাপক সংশয় পশ্চিম ইম্ফলত এতিয়া অধিক কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে ঘটনাস্থলীত বৃহৎ নিৰাপত্তাৰক্ষী মোতায়েন কৰা হৈছে উগ্ৰপন্থীৰ এই ভয়ংকৰ আক্ৰমণত এগৰাকী মহিলাৰ মৃত্যু ঘটিছে আহত হৈছে দুজন লোক আহতসকলক প্ৰেৰণ কৰা হৈছে চিকিৎসালয়লৈ লাভ জেহাদক লৈ বঙাইগাঁৱৰ হিঙি মাৰিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এগৰাকী কিশোৰীক এজন যুৱকে ঘৰৰ পৰা টানি নিবলৈ চেষ্টা কৰে ৰাইজে কৰাত কৰিলে যুৱকজনৰ সৈতে আন দুজন সহযোগী ৰাইজে উত্তম মধ্যম সোধাই আৰক্ষীক গতাই দিয়া যুৱকজন হৈছে আলম বুলি জনা গৈছে লখিমপুৰৰ চৰাইমৰীয়াৰ সমীপৰ বৰবছাত চাঞ্চল্যকৰ ঘটনা পত্নীক হত্যা কৰি এজন আৰক্ষী কনিষ্টবলে নিজে বাছি ল'লে জীৱনৰ চৰম পথ প্ৰশান্ত শইকীয়া নামৰ আৰক্ষী জোৱানজনে পুৱা দাৰে খপিয়া অতি নিশংসভাৱে হত্যা কৰিলে পত্নী হীৰা শইকীয়া পত্নী হীৰা শইকীয়াক হত্যা কৰাৰ পিছতে চৰম পথ নিজে বাছি ল'লে জোৱানজনে পাৰিবাৰিক কণ্ডলৰ পৰিণতিতে এই ভয়ংকৰ কাণ্ড সংঘটিত হৈ যোৱাৰ সন্দেহ কৰা হৈছে দুয়োৰে মৃতদেহ ঘৰৰ কোঠাৰ ভিতৰতে উদ্ধাৰ কৰিলে আৰক্ষীয়ে
ডিব্ৰুগড়ৰ বগী বিলত অঘটন দুই সন্তান সহ মহিলাৰ ব্ৰহ্মপুত্ৰ জাপ মহিলা গৰাকী মহাৰাষ্ট্ৰ বুলি জানিব পৰা গৈছে স্বামীৰ সৈতে হোৱা কাজিয়াৰ বাবে ঘটনা সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে মহিলা গৰাকীৰ স্বামী ধেমাজিৰ লিকাবালিত কৰ্মৰত ব্ৰহ্মপুত্ৰত জাপ দিয়া মহিলা গৰাকীৰ স্বামী নাগনাথ উদগেৰে এগৰাকী সেনা জোৱান দুদিন পূৰ্বে পত্নীৰ সৈতে কণ্ডল হৈছিল পাঁচ বছৰীয়া আৰু সাত বছৰীয়া দুটি সন্তান লৈ নদীত জাপ দিছিল মহিলাগৰাকীয়ে ব্ৰহ্মপুত্ৰ নৈৰ কাষত উদ্ধাৰ তিনিযোৰকৈ চেণ্ডেল এটা বেগ আৰু এটা মোবাইল হোৱাটছএপত চৰি বাচ্চা বুলি ষ্টেটাছ দি নদীত জাপ দিছিলে মহিলাগৰাকীয়ে ষ্টেটাছত লগাইছিলে বগীবিল দলং আৰু ব্ৰহ্মপুত্ৰৰ ফটো আৰক্ষীয়ে ইতিমধ্যে আটক কৰিছে স্বামী নাগনাথ উদগেৰক দুদিন পূৰ্বে পত্নীৰ সৈতে হৈছিল কাজিয়া ব্ৰহ্মপুত্ৰত জাপ দিয়া মহিলাগৰাকী আৰু দুই সন্তানৰ সন্ধানত এছ ডি আৰ এফ আৰু এন ডি আৰ এফ বাহিনীৰ অভিযান আছে অব্যাহত সোমবাৰে পুৱাৰে পৰা ঘটনাস্থলীত আৰক্ষী নিৰাপত্তাৰক্ষী উপস্থিত হৈ অভিযান চলাই মহিলাগৰাকীৰ স্বামী নাগনাথ উদগেৰকো ঘটনাস্থলীলৈ আনি আৰক্ষীয়ে চলাইছে অভিযান করিমগঞ্জৰ লংকা ষোল বছৰীয়া কিশোৰৰ কুকাণ্ডক লৈ উত্তপ্ত পৰিস্থিতি এটি তিনি বছৰীয়া কণমানি কন্যা শিশুক ধৰ্ষণৰ চেষ্টা কৰিলে ষোল বছৰীয়া কিশোৰীয়ে কণমানি শিশুটিৰ মাতৃ কিছু সময়ৰ বাবে চুবুৰী থকা এটা কিশোৰক চোৱা চিতা কৰিবলৈ দি এটা বিশেষ কামত ঘৰৰ পৰা ওলাই যাওঁতে ঘটিলে জঘন্য ঘটনাটো এটা ঘটনাৰ পিছতে কন্যা শিশুটিৰ পৰিয়ালৰ লোকে এই গোটেই ঘটনাটো গাব দিবলৈ ষোল্ল বছৰীয়া কিশোৰটিক লংগা আৰক্ষী চকীত গতাই দিয়ে কিন্তু লংগা আৰক্ষীয়ে কিছু লোকৰ মধ্যস্থতাত কিশোৰটিৰ বিৰুদ্ধে কোনো আইনী পদক্ষেপ গ্ৰহণ নকৰাকৈ এৰি দিয়াৰ অভিযোগ উঠিছে পিছত দেওবাৰে নিশা একাংশ লোকে লংগাই আৰক্ষী চকীৰ উপস্থিত হৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে ভাৰপ্ৰাপ্ত বিষয়াই কোনো আইনী পদক্ষেপ গ্ৰহণ নকৰাকৈ কিশোৰটি কিয় এৰি দিলে বুলি প্ৰশ্ন উত্থাপন কৰিছে উত্তেজিত লোকসকলে ধুবুৰী গৌৰীপুৰৰ এখন গাঁৱত ঘটিল জঘন্য ঘটনা তিনিজনী কণমানি শিশুক এজন সোতৰ বছৰীয়া কিশোৰে ধৰ্ষণ কৰাৰ অভিযোগত আটক কৰা হৈছে সমগ্ৰ ঘটনা মীমাংসাৰ জৰিয়তে গাব দিয়াৰ চেষ্টা চলোৱাৰ অভিযোগত বাহাৰ আলী বেপাৰী নামৰ এজন মাতবৰকো আটক কৰিছে আৰক্ষীয়ে দুধনৈৰ ছটমাটিয়া বৃহৎ পৰিমাণৰ চোৰাং শাল গছৰ কুণ্ডাৰ সৈতে অবৈধ কাঠফলা মিল জব্দ কৰা হৈছে কৃষ্ণাই বন বিভাগে অভিযান চলাই জব্দ কৰিলে এটা অবৈধ কাঠফলা মিল লগতে বহু পৰিমাণৰ শাল গছৰ কুণ্ডা জব্দকৃত কাঠখিনিৰ মূল্য প্ৰায় 80,000 টকা সোণাৰীত অস্ত্ৰ শস্ত্ৰৰ সৈতে আটক কৰা হৈছে দুই যুৱকক ধৃত যুৱকদ্বয় বৰাহীৰ নিৰঞ্জন বুঢ়াগোহাঁই আৰু চৰাইদেউ দলবাগানৰ আব্দুল ছাপ্তাৰ বুলি জনা গৈছে ধৃত দুই যুৱকৰ পৰা এটা .22 পিষ্টলৰ লগতে দুই জাৰ সক্ৰিয় গুলী উদ্ধাৰ কৰিছে সিঙৰ দুই নম্বৰ লাংগীয়া মুছলিম চৰত এগৰাকী মাতৃ আৰু কন্যা 50-জনীয়া মাতবৰৰ দলৰ আক্ৰমণ মাতবৰৰ ছাইফুল ইছলামৰ নেতৃত্বত কেইজনমান উদণ্ড যুৱকে মাতৃ হোছনেৰা বেগম আৰু কন্যা হাছিনা খাতুনৰ পৰা নগদ 2,00,000 টকা আৰু সোণৰ গহনা লুটি নিয়াৰ অভিযোগ ঘটনা সংক্ৰান্তত নগাঁও থানাত গোচৰ দেৰগাঁও ৰঙামাটিত গৰু কঢ়িওৱা গাড়ীৰ পৰা ধন দাবী কৰি আৰক্ষীৰ জালত পৰিছে 4জনকৈ যুৱক শিৱসাগৰ ৰাজমাও বজাৰৰ পৰা অহা দুখন গৰু গাড়ী ৰঙামাটিৰ টোলগেটত ৰখাই ধন দাবী কৰোঁতেই ৰাইজৰ মুখত পৰিছিলে যুৱকৰ দল বোকাখাটত পুনৰ গৰু পৰিবাহী বাহন হাইজেকৰ চেষ্টা চলাওঁতেই আৰক্ষীৰ জালত পৰিছে 5জনীয়া দল এটা দেওবাৰে বোকাখাট আৰু কহৰা আৰক্ষীয়ে অভিযান চলাই 5জন লোকক আটক কৰিছে লগতে এখন বলেৰ' বাহন জব্দ কৰিছে অভিযোগ অনুসৰি ধৃত দলটোৱে গৰু লৈ গৈ থকা বাহনখন হাইজেক কৰিছিলে নগাঁও কচুৱাৰ উজানমাৰীত ঘটিল অঘটন বৰপানী নদীত সাঁতুৰি পাৰ হোৱাৰ সময়তে উটি গ'ল যুৱক এজন দুদিন ধৰি সন্ধান পোৱা নাই নূৰ মহম্মদ নামৰ যুৱকজনে এছ ডি আৰ এফৰ দলে অভিযান চলাই আছে বিহালীত ৰাংচালী ব্ৰহ্মপুত্ৰৰ পাৰঘাটত দুটাকৈ মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য সোমবাৰে পুৱা স্থানীয় লোকে নৈত উটি অহা অৱস্থা প্ৰত্যক্ষ কৰিলে মৃতদেহ দুটা ৰাংচালীৰ জুৰিয়াঘাট আৰু বেগেটি ঘাটত পৃথকে পৃথকে উদ্ধাৰ কৰিছে মৃতদেহ দুটা ঘটনাস্থলীত বিহালী আৰক্ষী উপস্থিত হৈ মৃতদেহ দুটা উদ্ধাৰ কৰি তদন্ত অব্যাহত ৰাখিছে হাইলাকান্দিত দুই শিশুৰ হত্যাকাৰীক যাৱজ্জীৱন কাৰাদণ্ড দিয়া হৈছে হত্যাকাৰী কুচি ৰায় ত্ৰিপুৰাক যাৱজ্জীৱন কাৰাদণ্ডৰ নিৰ্দেশনা দিলে হাইলাকান্দিৰ অতিৰিক্ত জিলাৰ সত্ৰ ন্যায়াধীশৰ আদালতে 2023 চনৰ 2 ছেপ্টেম্বৰত দুই শিশুক হত্যা কৰিছিলে কুচিয়াৰ ত্ৰিপুৰাই অসম মেঘালয় সীমান্তত মেঘালয় দুৰ্বৃত্তৰ সন্ত্ৰাস চলিছে সীমান্তত পশ্চিম কাৰ্বি আংলঙৰ জিৰিকিন্দিঙৰ উমখিৰমিত দেওবাৰে নিশা কৃষকৰ আদা খেতি উভালি পেলোৱাৰ লগতে অচিনাক্ত দুৰ্বৃত্তই জ্বলাই দিলে জিৰণি ঘৰ এই ঘটনা কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি চেপা উত্তেজনা উত্তৰ গুৱাহাটীৰ ৰুদ্ৰেশ্বৰত ঘটিল অঘটন অট্টালিকা নিৰ্মাণৰ কাম চলি থকাৰ সময়তে হঠাৎ দ্বিতীয় মহলাৰ পৰা পৰি গ'ল এজন শ্ৰমিক পিছত চিকিৎসাধীন অৱস্থাত মৃত্যু ঘোষণা কৰা হ'ল শ্ৰমিকজনৰ মৃত শ্ৰমিকজন হৈছে ৰিফাজ আলী এইবাৰ মহানগৰীত চুৰি দেখুওৱা মহিলাৰ ডিঙিৰ পৰা থপিয়াই নিলে সোণৰ চেইন দুৰ্বৃত্তই প্ৰাতঃ ভ্ৰমণলৈ যোৱা মহিলাক টাৰ্গেট কৰিছে সোমবাৰে শিলপুখুৰীৰ সেনাপতি পথত সংঘটিত হৈছে ঘটনা বাইকত অহা দুই যুৱকে চুৰি দেখুৱাই কাঢ়ি নিলে সোণৰ চেইন লামডিঙত বৃহৎ পৰিমাণৰ গাঞ্জা আৰু ব্ৰাউন চুগাৰ জব্দ কৰা হৈছে ৰেল আৰক্ষী আৰু ৰেল সুৰক্ষা বাহিনীৰ অভিযানত গাঞ্জা আৰু
ব্রাউন সুগার হইতে সারি হব্রাকারি গ্রেপ্তার করেছে আগরতলা রানী কমলাপতি এক্সপ্রেসত অভিযান চলাইছিলে 18 কেজি 100 গ্রাম গাঁজা আর প্রায় 20 গ্রাম ব্রাউন সুগার জব্দ করেছে হেমাচি শিলাপথার মারোয়ারি ব্যবসায়ী প্রহার করিলে প্রতিষ্ঠানের কর্মরত অসমীয়া যুবক এজনক ইয়াকে লৈ হৈছে ব্যাপক প্রতিক্রিয়া সস্তিক এন্টারপ্রাইজ নামৰ প্রতিষ্ঠানখনত চালক হিচাপে কর্মরত সোণোৱাল উপাধি এই যুবকজনক মারপিট করার পিছতে আঁঠু করায় শাস্তি প্রদান কৰিছে বহিরাগত মারোয়ারি ব্যবসায়ীর এনে কাণ্ডত ক্ষুব্ধ হয়ে পড়েছে দল সংগঠন এই ঘটনার পিছতে সোণোৱাল কছাৰী ছাত্র সন্থাৰ লগতে কেইবাটাও খিলঞ্জীয়া জাতীয় সংগঠনৰ কর্মীয়ে প্রতিষ্ঠানটোৰ মালিকক জবাবদিহি করে বহিরাগত ব্যবসায়ী অসমীয়াক আক্রমণের বিরোধিতারে রাজপথত আয়ার চলায় প্রতিবাদ সাব্যস্ত করলে বিভিন্ন দল সংগঠনে খিলঞ্জীয়াক আক্রমণ করা বহিরাগত ব্যবসায়ীক রাইজর ওসর আঠুকারি ক্ষমা খুঁজবলে দাবি তুলিছে কাজিরঙ্গা হাতিখুলি চাহ বাগিচার সমীপত 700 বিঘা ভূমি দখল করে বৃহৎ নির্মাণ কার্য চলার প্রতিবাদত কৃষকসকলে ধর্ণা দিছে বাগিচার শ্রমিকসকলে বছর বছর ধরে খেতে করে অহা কৃষিভূমি কার্বি আংলং স্বায়ত্তশাসিত পরিষদের নেতায় দখল করার বিরুদ্ধে সাব্যস্ত করলে প্রতিবাদ বহিরাগতর হাতত থলার নির্যাতিত হওয়া ঘটনাক লৈ ডিব্রুগড়ত 30টা জাতীয় জনগোষ্ঠীয় সংগঠন থলগিরি নারীর উপর নির্যাতন নগাঁর মিয়ামা সূচনীলয় বন্ধ করা প্রসঙ্গ 30টা জাতীয় সংগঠন 32টা জাতীয় জনগোষ্ঠীয় সংগঠনে ডিব্রুগড়ত রূপায়ণ করব বিশাল গণবিক্ষোভ কার্যসূচী স্মার্ট মিটার বিসঙ্গতি আর বিদ্যুৎ মাচুল বৃদ্ধির বিরোধিতারে ডুমডুমা শক্তি বিভাগ আর এপিডিসিএলর শোভাযাত্রা সোমবারে ডুমডুমাত আসুর উদ্যোগত ডুমডুমা আঞ্চলিক ছাত্র সন্থা সাব্যস্ত করলে প্রতিবাদ স্মার্ট মিটার বন্ধ করবলে দাবি জানাইছে প্রতিবাদকারীয়ে সোনারী মঞ্জুশ্রী চাহ বাগিচা স্বাস্থ্য কেন্দ্র উত্তপ্ত পরিস্থিতি চিকিৎসক বেণু চক্রবর্তীয়ে বাগিচার শ্রমিকক অসৎ ব্যবহার করার অভিযোগ উত্থাপন হল আর তারপরে উত্তপ্ত পরিস্থিতির সৃষ্টি হল শ্রমিকক বেজি খাবলৈ দিয়ার পরামর্শক লৈ চিকিৎসক বেণু চক্রবর্তীক ঘেরাও করলে ক্ষুব্ধ শ্রমিকে তিনিচুকীয়া পানীতোলাত 37 নম্বর রাষ্ট্রীয় ঘাইপথত মতক যুব ছাত্র সংগঠনের প্রতিবাদ জরাজীর্ণ 37 নম্বর রাষ্ট্রীয় ঘাইপথ মেরামতির দাবিতে সংগঠনটির পানীতোলা আঞ্চলিক সমিতিয়ে সাব্যস্ত করলে প্রতিবাদ নামপাড়া দৌরাত্মর বিরুদ্ধে উদালগুড়ি মাদিলিকাও প্রতিবাদ হয়েছে উদালগুড়ি আয়ুক্তর নির্দেশের অবমাননা একাংশ ডাম্পার চালক আর মালিকর বিদ্যালয় খোলা আর ছুটির সময় ডাম্পার চলাচল বন্ধ রাখার নির্দেশের পিছতো দ্রুতগতিত ডাম্পারবর চলি আছে যার বাবে স্থানীয় রাইজে করেছে প্রতিবাদ কলিয়াবর তিনিআলিত হতো আদিবাসী ছাত্র সন্থার উত্তাল প্রতিবাদ জনজাতিকরণের দাবিত কলিয়াবর মহকুমা অধিপত্রীর কার্যালয় প্রাঙ্গণতে আসার প্রতিবাদ কলিয়াবরত ধর্ণা কার্যসূচীর প্রতিবাদ সাব্যস্ত আসার নগাঁও জেলা সমিতি মুসলপুরের জনজাতিকরণের দাবির আদিবাসী ছাত্র সন্থার ধর্ণা কার্যসূচী বাক্সা জেলা সদর মুসলপুর দুর্গা মন্দির প্রাঙ্গণত সোমবারে বাক্সা জেলা আশায় দুঘণ্টীয়া ধর্ণা কার্যসূচী করে সোনারীত স্মার্ট মিটার বিরুদ্ধে মহিলার উত্তাল প্রতিবাদ সোমবারে চৰাইদেউ বৈদ্যুতিক উপসংমণ্ডলের কার্যালয় ঘেরাও করে রহন পঞ্চায়েতের 200-ত্বাধিক মহিলায় সাব্যস্ত করে প্রতিবাদ পুরনা ম্যানুয়াল মিটার পুনৰ সংযোগের ব্যবস্থা করে দিবলৈ দাবি তুলিছে কোকরাঝার মন্ত্রী ডক্টর রমেশ পেগুর প্রতিকৃতি দাহারে প্রতিবাদ হয়েছে কোকরাঝার শহরের জেডি রোড রেলওয়ে উড়ান সেতুত অবস্থান করে উত্তাল প্রতিবাদ নাথ যোগী সকলক জনজাতিকরণ প্রসঙ্গত মন্ত্রী পেগুয়ে করা মন্তব্যের বিরুদ্ধে প্রতিবাদ তিতাবর সমবায় সমিতির রাজহুয়া বিতরণ ব্যবস্থা ব্যাপক দুর্নীতির অভিযোগ টেঙাজান পঞ্চায়েতের সমবায় সমিতির এজেন্ট রামেশ্বর শইকীয়ার বিরুদ্ধে ব্যাপক দুর্নীতির অভিযোগ প্রতিগী গ্রাহকের সরকারের যোগান ধরা 5 কেজি চাউলের 1 কেজিক কর্তন করার অভিযোগ রামেশ্বর শইকীয়ার বিরুদ্ধে হাতিগাঁও হাঁকুচি সংযোগী কনকলতা বৰুৱা পথত মিনি ডাম্পিং গ্রাউণ্ড নির্মাণক লৈ স্থানীয় রাইজর প্রতিবাদ প্রতিক্রিয়া 1,29,00,000 টাকা সাপেক্ষে পথটোর কাষতে স্থাপন করা হব মিনি ডাম্পিং গ্রাউণ্ড মিনি ডাম্পিং গ্রাউণ্ডর বহল হব 8 মিটার মিনি ডাম্পিং গ্রাউণ্ড নির্মাণক লৈ শঙ্কিত হয়ে পড়েছে কনকলতা বৰুৱা পথর স্থানীয় লোকসকল আর সেই চালক কোনো কারণে ডাম্পিং গ্রাউণ্ডটো নির্মাণ করবলৈ নিদিয়ার দিছে হুঁকার সোমবারে পুৱা প্রতিবাদ সাব্যস্ত করলে অঞ্চলবাসী কৃত্রিম বানৰ লগতে বিধ্বস্ত বাটপথে জলাকলা খুৱাইছে মহানগরীর লোক কৃত্রিম বানৰ সমান্তরালকে মহানগরীর বিভিন্ন বাটপথ দেখা গৈছে ডাঙৰ ডাঙৰ কা পথৰ মাজত থকা গাতে অসুবিধা পেলাইছে বাহন চালকক আৰু যাত্ৰী ৰঙাপাৰা গোপীনাথ বৰদলৈ পথৰ বিধ্বস্ত কালভাৰ্ট নিৰ্মাণৰ দাবী এঘণ্টীয়া পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ এই দাবীৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ ৰঙাপাৰা আঞ্চলিক সমিতিৰ উদ্যোগতে আৰু ৰঙাপাৰাবাসীৰ সহযোগত গোপীনাথ বৰদলৈ পথটো নিৰ্মাণৰ দাবীতে পথ অৱৰোধ কাৰ্যসূচী ৰূপায়ণ তিনিচুকীয়াত সোমবাৰে কেইবাটাও আঁচনি শুভ উদ্বোধন কৰিলে শ্ৰমমন্ত্ৰী কিষাণ সঞ্জয় কিষাণে আঁচনিসমূহ শুভ উদ্বোধন কৰাৰ পিছতে আদৰ্শ গাঁও হিচাপে টিঙৰাই হাবি গাঁওখন জিলিকাই তোলা হৈছে বুলি সদৰি কৰিছে শ্ৰমমন্ত্ৰীগৰাকীয়ে আৰ্থিক সংকটত ৰাজ্যৰ 10খনকৈ চাহ বাগিচা কেন্দ্ৰ চৰকাৰৰ অধীনস্থ এনভিঅল 10খন চাহ বাগিচা অতি শীঘ্ৰে যাব পাৰে ব্যক্তিগত খণ্ডৰ হাতলৈ মুখ্য সচিবৰ এখন পত্ৰ এতিয়া চাহ শ্ৰমিকসকলৰ মাজত লগাইছে হাহাকাৰ মুখ্য সচিবৰ পত্ৰখন এণ্ড্ৰিউ উইলৰ চাহ বাগিচাসমূহ বিক্ৰীৰ কথা স্পষ্টভাৱে উল্লেখ অৱশ্যে নাই যদিও তাৰ ইংগিত যেন বহন কৰিছে এণ্ড্ৰিউ উইলৰ অধীনৰ চাহ বাগিচাসমূহ চৰম আৰ্থিক সংকটত ভুগি আহিছে এনে লোকচানৰ বাবে এতিয়া বাগিচাৰ শ্ৰমিকক দিব পৰা নাই মাজুৰীয়ে কলিয়াবৰ ঢেকীয়াবতীয়া বাঘৰ সন্ত্ৰাস চলি থকাৰ মাজতে এইবাৰ অঞ্চলটোত আকৌ প্ৰৱেশ কৰিছে দুটাকৈ বনৰীয়া মহে
কলিয়াবৰৰ নগা পথাৰ এলেকাত মুক্ত বিচৰণ কৰি আছে বনৰীয়া মহ দুটাই আৰু যাৰ বাবে এতিয়া তীব্র আতংক আৰু হংকাৰ মাজত দিন অতিবাহিত কৰিবলগীয়া হৈছে শ্ৰমিকসকলে কলিয়াবৰ চাহ বাগিচাৰ সমীপৰ কামাখ্যা গাঁও অঞ্চলত বৰ্তমানে অৱস্থান কৰি আছে দুটা ঢেকিয়াপতীয়া বাঘে বিগত পাঁচটা দিনত আঠটাকৈ পশুধন নিধন কৰিছে বাঘ দুটাই বন বিভাগে বাঘ দুটা পিঞ্জৰাবদ্ধ কৰিবলৈ কামাখ্যা গাঁৱৰ চিত্ৰনলা বাগিচা পিঞ্জৰা স্থাপন কৰিছে যদিও এতিয়ালৈকে বাঘ সোমোৱা নাই পিঞ্জৰা চিত্ৰনলা বাগিচাত থকা পুখুৰীৰ পানী খাবলৈ প্ৰায়ে অহা বাঘ দুটা পিঞ্জৰা স্থাপনৰ বিচাৰে পৰা বাগিচাখনত দেখা দেখি নাই শুকুৰবাৰে দুটাকৈ পশুধন নিধন কৰাৰ পিছত বাঘ দুটাই নিজৰ স্থান সলনি কৰাৰো সন্দেহ কৰিছে বন বিভাগে নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বন্যহস্তীৰ ট্ৰাক নিশা হলে খাদ্যৰ সন্ধানত 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অতিক্ৰম কৰি গাঁওসমূহত সন্ত্ৰাস চলাই বন্যহস্তীৰ জাকে লগতে বকিয়ালৰ পৰা পুৰা বাংলা সংযোগী পথটো বন্যহস্তীয়ে আশ্ৰয় লোৱাত প্ৰায় বন্ধ হৈ পৰিছে এই পথটোৰে যাতায়ত তেজপুৰত আৰিমৰা পৰীত মৃত হাতী উদ্ধাৰক লৈ চাঞ্চল্য ব্ৰহ্মপুত্ৰৰ চাপৰিত উদ্ধাৰ হৈছে মৃত হাতী দুটা পোৱালীৰ সৈতে সেই অঞ্চলটোত ঘূৰি ফুৰা প্ৰত্যক্ষ কৰিছিলে একাংশ লোকে বজ্ৰপাত নাইবা আন প্ৰাকৃতিক কাৰণতে হাতীটোৰ মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে ঘটনাস্থলীত উপস্থিত বন বিভাগৰ দল ডিব্ৰুগড় জিলাত পূৰ্ণগতিত চলি আছে ক্ষুদ্ৰ সচিবালয়ৰ কাম কাজখিনি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ সিদ্ধান্ত অনুসৰি ডিব্ৰুগড় জলসম্পদ বিভাগৰ অতিথিশালাকে ক্ষুদ্ৰ সচিবালয় হিচাপে ব্যৱহাৰ কৰা হ'ব 5 ছেপ্টেম্বৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই মিনি সচিবালয় উদ্বোধন কৰিব ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে মাহৰ 4-5 দিন ডিব্ৰুগড়ত থাকিব বুলি প্ৰকাশ কৰিছে এই ক্ষুদ্ৰ সচিবালয়তে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যালয় হ'ব উজনি অসমৰ লোকে এতিয়া দিছপুৰৰ পৰিৱৰ্তে ডিব্ৰুগড়তে প্ৰয়োজনীয় কাম কাজবোৰ কৰিব পাৰিব ওদালগুৰি জিলাৰ প্ৰায় সংখ্যক প্ৰধানমন্ত্ৰীৰ চৰকাৰী আৱাস গৃহ নিৰ্মাণৰ নামত হৈছে ব্যাপক দুৰ্নীতি বিটিচিৰ নৈ চেৰফাং পৰিষদীয় সমষ্টিৰ ভুটিয়াচাং বিচিডিচিৰ অন্তৰ্গত 13 নম্বৰ লাইনৰ বহু লোকৰ ঘৰ বিগত 4টা বছৰে নিৰ্মাণেই নহ'ল যাৰ বাবে এতিয়া অৰ্ধনিৰ্মিত ঘৰসমূহ হাবি জংঘলেৰে আৱৰি ধৰিছে ভূত বাংলালৈ যেন পৰিণত হৈছে ভুটিয়াচাঙৰ পি এম এ ৱাইৰ এই অৰ্ধনিৰ্মিত ঘৰসমূহৰ 1000ৰ পৰা 10,000 টকা পৰ্যন্ত কাৰ্যকৰী সদস্য ৰঞ্জিত তান্ত্ৰীয়ে কমিশ্যন লোৱাৰ অভিযোগ আছে এই ক্ষেত্ৰত কনিষ্ঠ অভিযন্তা ভগৱান ডেকাই সহযোগ কৰাৰ অভিযোগ স্থানীয় ৰাইজৰ যাৰ বাবে এই ঘৰসমূহ বিগত 4 বছৰে আধৰুৱা হৈ পৰি আছে জল জীৱন মিছন আঁচনিৰ ৰূপায়ণৰ নামত ঠিকাদাৰ আৰু জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে প্ৰবঞ্চনা কৰাৰ অভিযোগ শিৱসাগৰ দৰিকাপাৰ নাওজান গাঁওবাসীৰ জল জীৱন মিছনৰ অধীনত গাঁওখনত পাইপ তথা নল টেপ আদি স্থাপন কৰা 2টা বছৰ হ'ল যদিও আজি পৰ্যন্ত পানী লাভ কৰা নাই ৰাইজে নাহৰকটীয়াত চৰহাপোকৰ উপদ্ৰৱ চলিছে নাহৰকটীয়াৰ প্ৰায় 1000 হেক্টৰ কৃষিভূমিত চলিছে চৰহাপোকৰ উপদ্ৰৱ কৃষি বিভাগে দিয়া ঔষধে কামি কৰা নাই এতিয়া চৰাইৰ ওপৰতে নিৰ্ভৰশীল হৈছে কৃষক ৰাই চকুৰ সন্মুখতে নিজৰ খেতিডৰা নষ্ট হ'বলৈ ধৰাত মূৰে কপালে হাত দিছে চহা কৃষকে উত্তৰ গুৱাহাটীত চলিছে ৰঙা চিলিণ্ডাৰৰ কোলা বেহা আমিনগাঁও সাপ্তাহিক বজাৰত ৰাজা আলী নামৰ এজন অসাধু ব্যৱসায়ীয়ে মুকলিকৈ ঘৰুৱা চিলিণ্ডাৰৰ পৰা সৰু ISI মাৰ্কবিহীন চিলিণ্ডাৰত ভৰাই লৈ বিক্ৰীৰ অভিযোগ উত্থাপন হৈছে IOCL আৰু প্ৰশাসনৰ আৰক্ষীৰ জ্ঞাত শাৰী চলি আছে ৰন্ধন গেছৰ ভয়াৱহ বেহা বুলি অভিযোগ জাতীয় সংগঠনসমূহৰ পিছত এইবাৰ মুখ্যমন্ত্ৰী উজনিবাসীক নগাঁৱৰ মিয়াই যোগান ধৰা মাছ নাখাবলৈ জনাইছে আহ্বান আৰু মুখ্যমন্ত্ৰীৰ এই ভাষ্যক পূৰ্ণ সমৰ্থন আগবঢ়াইছে গ্ৰাহকসকলৰ লগতে থলুৱা মৎস্য ব্যৱসায়ীসকলে শোণিতপুৰৰ মিছামাৰীত এগৰাকী উদ্যমী বড়ো যুৱতীয়ে দেখুৱাইছে স্বাৱলম্বিতাৰ সুন্দৰ নিদৰ্শন ব্ৰইলাৰ ফাৰ্ম খুলি লৈ বন্দনা ডাঙ্গিয়াৰী নামৰ যুৱতীগৰাকীয়ে উপাৰ্জনৰ বাট মুকলি কৰিছে লগতে আনকো দেখুৱাইছে সুন্দৰ স্বাৱলম্বিতাৰ পথ আমেৰিকাৰ চিকাগোত প্ৰৱাসী অসমীয়াৰ আবতৰীয়া বিহু চিকাগো কনচুলেট জেনেৰেল অফ ইণ্ডিয়াৰ দ্বাৰা আয়োজন কৰা কলা উৎসৱত চিকাগোবাসী প্ৰৱাসী অসমীয়াসকলে হুঁচৰি প্ৰদৰ্শন কৰে প্ৰতি বছৰে আয়োজন কৰা এই কলা উৎসৱত বৰলুইত চিকাগো হুঁচৰি দলে প্ৰথমবাৰৰ বাবে হুঁচৰি প্ৰদৰ্শন কৰিছে ক্ষেত্ৰীয় উৰণীটোৰ ওপৰত ভয়ংকৰ পথ দুৰ্ঘটনা গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন দ্ৰুতবেগী বাহনে ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰত খুন্দামৰাৰ ফলতে সংঘটিত দুৰ্ঘটনাটো এই দুৰ্ঘটনাত এজন লোকৰ মৃত্যু ঘটিছে লগতে আন 3জন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মহানগৰীৰ ধাৰাপুৰ আঞ্চলিক মুক্তিধামৰ প্ৰাংগণত চলিল চাফা অভিযান সন্মিলিত সমাজ ধাৰাপুৰৰ উদ্যোগত আৰু ধাৰাপুৰ আঞ্চলিক মুক্তিধাম পৰিচালনা সমিতিৰ সহযোগত সোমবাৰে পুৱাই চলিল এই চাফাই অভিযান বাক্সা আৰু নলবাৰী জিলাৰ জটিল ৰোগত আক্ৰান্ত শিশুৰ বাবে আৰম্ভ হৈছে হৃদৰোগ আৰু ৰক্তজনিত ৰোগ চিনাক্তকৰণ আৰু চিকিৎসাৰ শিবিৰ সোমবাৰে নলবাৰী মেডিকেল কলেজত অনুষ্ঠিত কৰা হয় শিশুৰ জটিল ৰোগ চিনাক্তকৰণ শিবিৰ আৰু বাক্সা নলবাৰী জিলাৰ বহু দুখীয়া পৰিয়ালক উপকৃত কৰিব এই শিবিৰে
আর্থিক দৈন্যতার মাজতে নিটত উজ্বলি উঠিছে মরিয়নীৰ চাহ শ্রমিকৰ সন্তান যোৰহাটত চেলেংহাত নামচিচুৰ ভূপেন কুৰ্মী নামৰ ছাত্ৰজনে মেডিকেল এন্ট্ৰেন্স নিটৰ পৰীক্ষাত সফলতাৰে উত্তীৰ্ণ হৈছে চিনচৰ মেডিকেল কলেজত নামভৰ্তিৰ বাবে যোগ্যতা অৰ্জন কৰিবলৈ সক্ষম হৈছে বঙাইগাঁও জিলাৰ টুলুঙিয়া ডিজেল টেম্পো চালক সন্থাৰ মহানুভৱতা প্ৰায় 100 জন টেম্পো চালকে কিডনী দুৰাৰোগ্য ৰোগত আক্ৰান্ত হোৱা টুলুঙিয়া আমতোলা মৌচুমী ৰায় নামৰ কিশোৰীগৰাকীক আগবঢ়াইছে সহায়ৰ হাত আৰ্থিকভাৱে দুৰ্বল পৰিয়ালটোৱে কিশোৰীগৰাকী কৰিব পৰা নাছিলে উপযুক্ত চিকিৎসা বালিপৰা খনামুখৰ ৰৌমাৰীৰ মহিলা মহাসংঘৰ মহাউদ্যোগত জাতীয় ক্ষমা কৰিব দ্বিতীয় বাৰ্ষিক তীজ সমাৰোহ উদযাপন কৰা হৈছে দিনজোৰা কাৰ্যসূচীৰে আয়োজন কৰা অনুষ্ঠানত মহিলাসকলে কোৰাছ পৰিৱেশন কৰে গোৰ্খা সমাজৰ বিভিন্ন পৰম্পৰাগত সংগীত নৃত্য মাইতী ঘৰ সমবেত সংগীত পুখুৰী নৃত্য আদি প্ৰদৰ্শনৰ ব্যৱস্থা কৰে 2 ছেপ্টেম্বৰৰ দিনটো বিশ্ব নাৰিকল দিৱস হিচাপে পালন কৰি অহা হয় সোমবাৰে বাক্সা জিলাৰ খাৰুৱাস্থিত নাৰিকল বাগানতো পালন কৰা হ'ল বিশ্ব নাৰিকল দিৱসৰ কাৰ্যসূচী য'ত নাৰিকল দিৱস উপলক্ষে এখন নাৰিকলৰ বাকলিৰ দ্বাৰা প্ৰস্তুত কৰা সামগ্ৰীৰ প্ৰদৰ্শনী আৰু এখন প্ৰাচীৰ পত্ৰিকা উন্মোচন কৰা হয় হাজোত এতিয়া চলিছে আত্মৰক্ষাৰ খেল কিক বক্সিঙৰ সুন্দৰ প্ৰশিক্ষণ হাজোৰ ৰামদিয়াৰ কমেন ডেকাৰ নেতৃত্বতে প্ৰতিদিনে কিক বক্সিঙৰ প্ৰশিক্ষণ লৈছে কিশোৰ কিশোৰী যুৱক যুৱতীসকলে কেৱল নিজৰ আত্মৰক্ষাৰ বাবেই নহয় এই খেলৰ জৰিয়তে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো উজ্বলি উঠিছে বহু কেইগৰাকী খেলুৱৈ ৰাজ্য চৰকাৰৰ তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ চাকৰি পৰীক্ষাত সফল হবলৈ ওদালগুৰি ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলত 10 দিনীয়া প্ৰশিক্ষণ কেন্দ্ৰ আৰম্ভ কৰা হৈছে ওদালগুৰি বিশিষ্ট সমাজকৰ্মী মিনন মুছাহাৰীয়ে নিজৰ খৰচেৰে আৰ্থিকভাৱে দুৰ্বল যুৱক যুৱতীসকলক বিনামূলীয়াকৈ প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে আপৰ নেতা আমানত উল্লাহ খানক গ্ৰেপ্তাৰ কৰা হৈছে 6 ঘণ্টা ধৰি জেৰা চলোৱাৰ অন্ততে কেন্দ্ৰীয় বিধি বলবৎকাৰী সংস্থাটোৱে আপৰ নেতাগৰাকীক গ্ৰেপ্তাৰ কৰিলে সোমবাৰে পুৱাই দিল্লীৰ ওখলাত থকা আমানাতুল্লা খানৰ বাসগৃহত ইডি সোমাই তালাচী আৰম্ভ কৰিছিলে তিৰুৱনন্তপুৰমৰ সচিবালয়ৰ মুখ্য সচিব ডক্টৰ ভি বেনুৱে চি এছৰ পদৰ দায়িত্ব আনুষ্ঠানিকভাৱে অৰ্পণ কৰিছে নিজ পত্নীক কিয়নো তেখেতৰ পত্নী সাৰদা মুৰলীধৰণৰো এগৰাকী আই এ এছ বিষয়া আৰু কংগ্ৰেছ নেতা শশী থাৰুৰে একযোগে প্ৰকাশ কৰিছে এই কথাখিনি গুজৰাটৰ পিছত এইবাৰ তেলেংগানাত হৈছে ভয়ংকৰ বান লগতে আন্ধ্ৰপ্ৰদেশতো বানৰ সংহাৰীৰ ৰূপ নেৰা নেপেৰাকৈ হৈ থকা বৰষুণৰ ফলতে দুয়োখন ৰাজ্যৰ কেইবাটাও অঞ্চল পানী ডুব গৈ আছে ভয়াৱহ বানপানী প্ৰলয়ংকাৰী বানত এই পৰ্যন্ত মৃতকৰ সংখ্যা 20 জনলৈ হৈছে বৃদ্ধি উদ্ধাৰকাৰী দলে উদ্ধাৰ অভিযান চলাই আছে বানৰ বাবে দক্ষিণ মধ্য ৰেলৱেত 140খনৰো অধিক ৰেলৰ সেৱা বাতিল কৰা হৈছে ইপিনে হায়দৰাবাদৰ নেৰা নেপেৰাকৈ হৈ থকা বৰষুণ আৰু বানপানীৰ বাবে সকলো বিদ্যালয় বন্ধ ৰখাৰ কথা ঘোষণা চৰকাৰে কৰিছে লগতে হায়দৰাবাদ চৰকাৰী বেচৰকাৰী কাৰ্যালয়ৰ কৰ্মচাৰীসকলকো ঘৰৰ পৰা অফিচৰ কাম কাজখিনি কৰাৰ আহ্বান ৰাজ্য চৰকাৰৰ সোমবাৰে পুৱাই বিজয়ৱাড়াৰ বানাক্ৰান্ত অঞ্চলসমূহ পৰিদৰ্শন কৰিলে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডুৱে ৰাবাৰ বতত উঠি বানত প্লাবিত বিজয়ৱাড়া অঞ্চলসমূহ পৰিদৰ্শন কৰাৰ লগতে বানপীড়িতসকলৰ দূৰ দূৰাশাৰো বুজ লয় হায়দৰাবাদৰ হিট এণ্ড ৰাণৰ ঘটনা এটা এখন দ্ৰুতবেগী বাহনে মহতিয়াই নিলে এগৰাকী যুৱতী পথচাৰীক এই ঘটনাত দ্ৰুতভাৱে আঘাতপ্ৰাপ্ত হৈছে দুৰ্ঘটনাটো সংঘটিত কৰিয়ে হায়দৰাবাদৰ বানাস্থালী পুৰমৰ পৰা পলায়ন কৰিছিলে দ্ৰুতভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক ততাতৈয়াকৈ স্থানীয় লোকে চিকিৎসালয় ভৰ্তি কৰে বৰ্তমান বাহনখনৰ চালকক আটক কৰা হৈছে উত্তৰ প্ৰদেশৰ বাহৰেচত অব্যাহত আছে ৰাং কুকুৰৰ সন্ত্ৰাস সোমবাৰেও প্ৰতি নিশা পুনৰ ৰাং কুকুৰৰ চিকাৰৰ বলি হৈছে এটি 3 বছৰীয়া কণমানি শিশু বৰ্তীয় অঞ্চলত কেইবাজনো আক্ৰমণ কৰিছিলে ৰাং কুকুৰে আৰু বিশেষকৈ অঞ্চলটোত ইতিমধ্যে বন বিভাগে ড্ৰোনৰ ব্যৱহাৰ কৰি ৰাং কুকুৰ ক'ত আছে সেয়া বিচাৰ খোচাৰ কৰি আছে বাংলাদেশৰ 11খন জিলা বানৰ কবলত এতিয়া বিধ্বংসী বানত এই পৰ্যন্ত 59গৰাকী লোকৰ মৃত্যু ঘটিছে লগতে 53 লাখ লোক বানৰ কবলত পৰিছে বানপীড়িত অঞ্চলসমূহৰ পৰা বানাক্ৰান্তসকলক উদ্ধাৰ কৰি সুৰক্ষিত স্থানলৈ স্থানান্তৰিত কৰাৰ ব্যৱস্থা উদ্ধাৰকাৰী বাহিনী ইজৰাইলৰ বাণিজ্যিক চহৰ তেল আবিব আৰু ৰাজধানী জেৰুজালেমত হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদ হৈছে গাজাৰ স্বজনকৈ ইজৰাইলী পণবন্দীৰ মৃতদেহ উদ্ধাৰৰ পিছতে দেওবাৰে ইজৰাইল চৰকাৰৰ যুদ্ধবিৰতিৰ দাবীৰে 10,000ৰো অধিক লোকৰ সমবেত এটা কাৰ্যসূচী লোৱা হয় সকলোৱে সাব্যস্ত কৰিলে প্ৰতিবাদ ইজৰাইল চৰকাৰৰ হামাছৰে যুদ্ধবিৰতি ঘোষণা কৰি গাজাত বন্দী হৈ থকা ইজৰাইলী পণবন্দীসকলক ঘূৰাই আনিবলৈ দাবী তুলিছে প্ৰতিবাদকাৰীসকলে এই দাবীৰে ইজৰাইলৰ বৃহত্তম বাণিজ্যিক সংস্থা হিষ্টাডৰুটে সোমবাৰৰ দিনটোতে কৰ্মবিৰতি ঘোষণা কৰে
বিগত বৰহৰ 7 অক্টোবৰত হামাসে ইজৰাইল আক্ৰমণ কৰাৰ পিছতে প্ৰথমবাৰৰ বাবে বাণিজ্য সংস্থাটোৱে কৰ্মবিৰতি ঘোষণা কৰিছে বাণিজ্য সংস্থাটোৰ আহ্বানত দেশৰ অৰ্থনীতিৰ মূল খণ্ড তথা বেংকিং স্বাস্থ্যসেৱা আৰু মূল বিমান বন্দৰো বন্ধ হৈ পৰিছে একেদৰে হামাসৰ আক্ৰমণৰ পিছতে যোৱা 11টা মাহত প্ৰথমবাৰৰ বাবে চৰকাৰৰ এনে বৃহৎ প্ৰতিবাদৰ সন্মুখীন হোৱা দেখা গৈছে অৱশ্যে যোৱা 11 মাহে যুদ্ধবিৰতি চুক্তি সম্পন্ন নোহোৱাৰ বাবে বহু কথা ৰৈ গৈছে আৰত বহু ইজৰাইলী নাগৰিকে বেঞ্জামিন নেতান্যাহুকে জগৰীয়া কৰিছে কিহৰ বাবে যুদ্ধবিৰতি চুক্তি এতিয়াও হোৱা নাই সম্পন্ন ইজৰাইলী সেনাই গাজাত আক্ৰমণ কৰি বহু অঞ্চল দখল কৰিছে যদিও এতিয়া হামাছৰ কবলত বন্দী হৈ থকা বহু পানবন্দী মুকলি কৰি আনিব পৰা নাই এনে বহু পানবন্দী আত্মীয় জেৰুজালেমত থকা প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ সন্মুখতে সমবেত হৈ প্ৰতিবাদ কৰে একেদৰে তেল আবিবৰ পণবন্দীৰ আত্মীয় কফিন কঢ়িয়াই প্ৰতিকী অৰ্থৰে প্ৰতিবাদ সাব্যস্ত কৰি চৰকাৰে পণবন্দীসকলৰ কথা নভাবি নিজৰ স্বাৰ্থ যুদ্ধবিৰতি অব্যাহত ৰাখিছে বুলি অব্যাহত ৰখা নাই বুলি বা যুদ্ধবিৰতি কৰা নাই বুলি মন্তব্য কৰিছে লক্ষণীয়ভাৱে জুলাইত যোৱা যুদ্ধবিৰতিৰ যি আলোচনা তাত প্ৰথম পৰ্যায়ত মুকলি কৰি দিবলগীয়া পণবন্দীৰ নাম ইতিমধ্যে প্ৰকাশ কৰিছিলে শেহতীয়াকৈ ইজৰাইল সেনাই উদ্ধাৰ কৰা ছয় পণবন্দীৰ মৃতদেহৰ মাজত প্ৰথম পৰ্যায়ত মুকলি কৰি দিবলগীয়া তালিকাখনত থকা তিনিজনৰ নামো আছে আরে ভাই এনে নাম্বার ওয়ান কন্ট্রাক্টর হইছো নেকি সরু কালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টিএমটি এটু মাইথন স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাইথন স্টিল ঠিক